হ্যালো গাইস, কি খবর সকলোৰে? ভালে আছেনে সকলো? আজি ভাবিছোঁ এই ঘৰটোকে চাফা কৰোঁ, গতিকে বলক ভিডিঅ'টো আপোনালোকেও চাব মানে কি চাফা কৰোঁ। এই স্কাৰ্টটোৱে মোৰ বহুত প্ৰিয় আছিলে, মই আগতে বহুত পিন্ধিছিলোঁ এইটো, কিন্তু লাষ্টতো সৰু হৈ যোৱাৰ কাৰণে এইটো ঘৰতে থৈ গুচি গৈছিলোঁ, কিন্তু এতিয়া আহি দেখিলোঁ এইটো আনহাতে পৰি আছে, গতিকে ইয়াক আকৌ ছাইড কৰি থৈ দিলোঁ। আৰু বন্ধুসকলে, এইটো ভিডিঅ' এতিয়া নহয়, বাবু জন্ম হোৱা দিনাখনৰে ভিডিঅ' হয়, মই আজিহে দিলোঁ এই ভিডিঅ'টো, আপোনালোকে বেয়া নাপাব। আৰু এনেকৈ ঘৰত যিমানে হ'লেও আমাৰ লগত সামৰি থাকিলেও দেখোন লেতেৰা হৈ হৈ গৈ থাকে, কাৰ কাৰ কাৰণা সামৰি যোৱাৰ পিছতে আকৌ লেতেৰা কৰে, লেতেৰা হয় কমেণ্ট কৰি জনাবচোন হা। যিমানে সামৰিলেও কাপোৰবোৰ শেষেই নহয়, শেষেই নহয়, ইমান যে কেনেকৈ লেতেৰা হয় ঠিকেই নাই। আৰু এইকেইদিন যে ইমান গৰম দিছে নহয়, লাগিছে যেন ভুলটো যেন তললৈ নামি আহিছে নেকি। আৰু যি কি নহওক, কামটো কৰিবই লাগিব নহ'লে থাকিও। গতিকে এতিয়া ভাবিলোঁ কি ঢেঁকীয়া আনিছিল দেউতাই, ঢেঁকীয়া আনিলোঁ, তাতে ৰঙা বুট কেইটামান দি মই ভাজিলোঁ। কোনে কোনে এনেকৈ ঢেঁকীয়া আলু আৰু বুট খাই ভাল পায় জনাবচোন। মই আকৌ তিতা কেৰেলা ভাত খেলা কলমৌ ঢেঁকীয়া চবৰ লগতে বুট কেইটামান হ'লেহে ভাল পায়। কোনে কোনে তেনেকৈ বুট খাই ভাল পায় ক'বচোন হা, বুট লাভাৰ কোন কোনেকৈ জনাবচোন দেই। মন কৰি এয়া মায়ে চাউল জাৰি আছে, মই যিহেতু নোৱাৰোঁ, গতিকে মায়ে চাউল জাৰি আছে, মাক লাগে চাহ, গতিকে মই এয়া ভাজিৰ লগতে গাখীৰ চাহ একাপ বনাবলৈও বহাই দিছোঁ হেম চেষ্টতে। তো কাম কৰি থকা মানুহক অকণ চাহ একাপ পালে মনটো ভাল লাগে ন। কোনে কোনে কামৰ সময়ত চাহ খাই ভাল পায়, মানে গাখীৰ চাহ নহয়, চাহ খাই ভাল পায় কমেণ্ট কৰি জনাবচোন হা, মানে চাহ কাপে বোলে এনাৰ্জি দিয়ে। আৰু এয়া ভাইটি গাখীৰ আনি দি গ'ল, গৰুজনীয়ে বোলে লাঠিয়ালে, গতিকে এপোৱা গাখীৰহে দিলে। আজি এপোৱাকৈ সমানে ভগাই খাব লাগিব ভাইটি আৰু মই আবেলিকে, দেখা যাব কি হয়। এতিয়া গাখীৰখিনিত সেই মানে চচটো চচপেনটোহে ডাঙৰ, এতিয়া চাহটো নমাই গাখীৰটো বহাই দিলোঁ, মাক চাহ কাপ দি আহোঁ, কিয়নো মায়ে বাহিৰৰ পৰা চিঞৰিয়ে আছে, চাহ হ'লনে নাই, চাহ হ'লনে নাই। মাৰো ভোক লাগিছে, কাৰণ ৰাতিপুৱা মায়ো একো খোৱা নাই, মায়ে আকৌ ৰাতিপুৱা ভাত চাত নাখায়, এনেকৈ চাহ জলপান কিবা এনেকৈ খাই দিয়ে, গতিকে চাহ কাপ মাক দি আহোঁ, তাৰপাছত ভাজি হ'লে আমিও ভাত খাম। আৰু ৰাতিপুৱা ৰাতিপুৱা মানে এনেকৈয়ে চলি যাব, তাৰপিছত দুপৰীয়া সাঁজটো মায়ে কি বনায়। আৰু এয়া আহিল কাপোৰ বেপাৰী, ঘৰতে আহিছিলে, তো গতিকে এয়া কাপোৰ কিনিলোঁ, একেযোৰ শাৰী ছেট কিনিলোঁ তিনিযোৰ, এই তিনিযোৰ শাৰী ছেট কিনিলোঁ। আৰু এইকেইখন হ'ল চিংগল মেখেলা, এইকেইখন বেছি দামৰ নহয়, 100 টকীয়া মেখেলা। আপোনালোকৰ ফালে এইবোৰৰ দাম কেনেকৈ লয় কমেণ্ট কৰি জনাবচোন হা। এইখন মেখেলা বোলে ভণ্টি ভাল লগা নাই। আৰু এইকেইখন চাদৰো কিনিছিলোঁ, চাদৰ দুখন মাৰ কাৰণে কিনিছিলোঁ, মায়ে আকৌ এনেকুৱা চাদৰবোৰ পিন্ধিয়ে খুব ভাল পায়। আৰু এয়া মেখেলা ভণ্টি আৰু মাৰ কাৰণে কিনিলোঁ, আৰু মোৰ কাৰণেও কিনিলোঁ, ভণ্টি আৰু মায়ে কোনখন কি লয় ভগাই ল'ব আৰু। আৰু মেখেলা কোনখন ভাল লাগিছে আৰু শাৰী ছেট কোনটো ভাল লাগিছে কমেণ্ট কৰি জনাবচোন হা আপোনালোকে। তো এইবোৰ 300-300কৈ ল'লে, আৰু আপোনালোকৰ ফালে কিমান লয় এটা কমেণ্ট কৰি জনাব। এই কালাৰটো মোৰ খুবেই প্ৰিয়, আৰু মই এই দুখন চাদৰো কিনিলোঁ, চবেই কৈ আছে মই নিজৰ ভাগৰ কিনিবলৈ এক্সট্ৰা কৰিছোঁ। আৰু যি কি নহওক, মাকৰ ঘৰৰ পৰা গ'লে যি অকল বেগটো খালে ডাঙৰেই হৈ যায় লাগে, নিজে কিনা হওক বেলেগে কিনাই হওক। গতিকে ভিডিঅ'টো আজিতে ইমানতে সামৰণি মাৰিলোঁ, বাই বাই।